Hello, my dear friends and students. Aji moi video tut class 10 maths or chapter 3 udaharon 8 to karam. Yar agor video burot moi ei chapter hokolu kita exercise question korai di disu. Jikita link moi video to description at didim tumaluke sai loba. Aru swa ei chapter or aru jimanta udaharon baki takibo hekitar link didim tumaluke sai loba. Etia ha question to ki koise sao. So question koise Rohime jiyoko kole khat bosor agote mur বয়স তোমার তেতিয়ার বয়সৰ 7 গুণ আছিল আকৌ আজিৰ পৰা 3 বছৰ পিছত তুমি জিমান ডাঙৰ হ'ব মই তাৰ 3 গুণ হ'ম পৰিস্থিতিটো প্ৰতিষ্ঠাপন পদ্ধতিৰে সমাধান কৰা এতিয়া সোৱা কোৱেশ্চন কি কৈছে মই বুজাই আছো ভালদৰে সোৱা ৰহিমে জিয়ক কৈছে যে আজিৰ পৰা 7 বছৰ আগতে তাৰ জিমান বয়স আছিল ৰহিম 7 গুণ ডাঙৰ আছিল আকৌ কৈছে আজিৰ পৰা 3 বছৰ পিছত তার সোয়ালি জিমান ডাঙর হব হি তার সোয়ালির তিনি গুণ ডাঙর থাকিব পরিস্থিতিটো আমি প্রতিষ্ঠাপন পদ্ধতিৰে সমাধান কৰিব লাগে এতিয়া সোয়া ইয়াৰ পৰা ইয়াতে বৰ্তমান বয়সৰ কথা কৈ আছে সোয়া বৰ্তমানৰ পৰা কৈ আছে যে 7 বছৰ আগত সোয়ালি জিমান ডাঙর আছিল আৰু 3 বছৰ পিছত সোয়ালি জিমান ডাঙর আছিল তেনহলে এটো বৰ্তমানত থাকি পলাই কৈ আছে তেনহলে সোয়া আমি এটো কৰিবলৈ হলে বৰ্তমানৰ বয়স রহিমর আর তার জিয়েকর ধরব লাগবে তাহলে ইয়াতে ধরে লো সোয়া প্রতিস্থাপন পদ্ধতি সমাধান করার আগতে আমি সমীকরণ দুটা বনাব লাগিব সেই সমীকরণ বনার কারণে মই ধরব লাগিব যে সিহতর বর্তমান বয়স সোয়া ইয়াতে ধরে লো ধরু রহিমর বর্তমান বয়স এক্স আর তার জিয়েকর বর্তমান বয়স ওয়াই সোয়া ইয়াতে ধরে লৈছো ধরু রহিমর বর্তমান বয়স এক্স বছর আর তার জিয়েকর বর্তমান বয়স ওয়াই বছর এতিয়া এই এক্স আর ওয়াইৰ সহায়তে আমি ইয়াৰ পৰা সমীকৰণ বনাম চোৱা ইয়াতে দুটা কথা কৈছে দুটাৰ পৰা দুটা সমীকৰণ বনিব চোৱা প্ৰথমতে ৰহিমে তাৰ জিয়েকক কৈছে যে 7 বছৰ আগতে মোৰ বয়স তোমাৰ তেতিয়াৰ 7 বছৰ 7 গুণ আছিল তেনহলে চোৱা 7 বছৰ আগতে ৰহিমৰ বৰ্তমান বয়স হৈছে এক্স বছৰ 7 বছৰ আগতে তাৰ বয়স এই এক্স বছৰৰ পৰা 7 কম আছিল এইটোতো বৰ্তমান বয়সৰ পৰা 7 বছৰ আগত 7 কম আছিল সেইকাৰণে মাইনাছ কৰি দিছোঁ ইকুৱেল ৰাখোঁ এতিয়ালৈকে চোৱা এইটো তাৰ ছোৱালীৰ বৰ্তমান বয়স ৱাই বছৰ চোৱা ইয়াতে ধৰিছোঁ তো ছোৱালীৰো 7 বছৰ আগত 7 বছৰ কম আছিল সেইকাৰণে মাইনাছ কৰি দিছোঁ এতিয়া কুৱেশ্যনে কৈছে যে ৰহিমে কৈছে তাৰ ছোৱালীক 7 বছৰ আগতে ছোৱালীৰ যিমান বয়স আছিল তাতকৈ তাৰ বয়স 7 গুণ বেছি আছিল তেনহ'লে চোৱা 7 বছৰ আগত ৰহিমৰ বয়স এইটো আৰু ছোৱালীৰ বয়স এইটো তেনহ'লে সমানটো নহয় কাৰণ ৰহিমে কৈছে 7 বছৰ আগত রহিম সোয়ালিতকে 7 গুণ ডাঙর আছিল তেনহলে সোয়ালি 7 গুণ কম সোয়ালির বয়সত মই 7 বড়াই দি দিছো সোয়া সোয়ালির বয়স যিমান হৈছিল 7 বছৰ আগত তাৰ লগত 7 পূৰণ কৰি দিছো তেতিয়া তাৰ দেউতাকৰ বয়সৰ সমান হৈ গৈছে এতিয়া মই এটো সমীকৰণ ধুনীয়াকৈ বনাই লওঁ সোয়া এক্স মাইনাছ 7 ৰাখো ইকুৱেল সোৱা 7 দি পূৰণ কৰোঁ 7 ৱাই যাৰ 7 ৱাই প্লাছ মাইনাছ মাইনাছ 7 7 যাৰ 49 এতিয়া মই এক্স ৱাই এক্সাইড কৰোঁ সোয়া এক্স রাখো প্লাস সেভেন ওয়াই টু এই সেটত আহিলে মাইনাস সেভেন ওয়াই হব আর সেই সেটত মাইনাস ফোরটিন এইটু ইকুয়াল হয় আর এই মাইনাস সেভেন টু সেই সেটত গেলে প্লাস সেভেন হয়ে যাব এতে এক্স মাইনাস সেভেন ওয়াই যে আছে তেনে রাখো আর সোয়াতে মাইনাসর সংখ্যা ডাঙর প্লাসর সংখ্যা সরু আনসার মাইনাসরেই হব ফোরটি নাইনের পর সেভেন গেলে থাকিব ফোরটি টু আর এইটুক মই সমীকরণ ওয়ান বলে দি দিও এতিয়া ইমানলৈকে এইখিনিৰ পৰা এইটো সমীকৰণ ওলাইছে এতিয়া বাকীখিনিৰ পৰা আৰু এটা সমীকৰণ বনাওঁ এতিয়া চোৱা আকৌ আজিৰ পৰা 3 বছৰ পিছত তুমি যিমান ডাঙৰ হ'বা মই তাৰ 3 গুণ হ'ম এইটো দেউতাকে কৈছে মানে আজিৰ পৰা তেনহ'লে আজিৰ বয়স দেউতাকৰ কিমান এক্স বছৰ তেনহ'লে আজিৰ পৰা 3 বছৰ পিছত দেউতাকৰ বয়স এক্স প্লাছ 3 হৈ যাব মানে বৰ্তমানৰ বয়সৰ লগত আৰু 3 বাঢ়ি যাব আৰু ছোৱালীৰো বৰ্তমান বয়স ৱাই তাইৰ লগতো 3 বাড়ি যাব মানে আজির পর 3 বছর পিছত সোয়ালিরও 3 বাড়িব দেউতাকরও 3 বছর বেশি হব এতে দেউতাকে কৈছে যে আজির পর 3 বছর পিছত সোয়ালির যিমান বয়স হব তাতকে 3 গুণ বেশি হব দেউতাক তেনলে সোয়ালি 3 গুণ কম তেনলে সোয়ালির বয়সক মই 3 গুণ বড়াই দিছো তেতিয়া তাইর বয়স
দেউতাকৰ বয়সৰ ইকুৱেল হৈ গৈছে। এতিয়া ইয়াৰ পৰা মই এটা ধুনীয়া সমীকৰণ বনাই দিওঁ। চোৱা, এইটো ছল্ভ কৰোঁ আগতে এক্স প্লাছ থ্ৰী যেনেকুৱা আছে তেনেকুৱাই ৰাখোঁ। থ্ৰী ইনটু ৱাই থ্ৰী ৱাই প্লাছ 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 থ্ৰী থ্ৰী জাৰ নাইন। এতিয়া এক্স ছাইড কৰোঁ ৱাই, এক্স ৱাই এক্স ছাইড কৰি দিওঁ এক্স, আৰু প্লাছৰ থ্ৰী ৱাই এই ছাইডত আহিলে মাইনাছ থ্ৰী ৱাই হৈ যাব। আৰু সেই ছাইডত প্লাছৰ নাইন আছে, আৰু প্লাছৰ থ্ৰী এই ছাইডৰ পৰা গ'লে সেই ছাইডত গ'লে মাইনাছ থ্ৰী হৈ যাব। এতিয়া কেলকুলেট কৰোঁ এক্স মাইনাছ থ্ৰী ৱাই ৰাখোঁ। আৰু চোৱা, ছয়ৰ পৰা তিনি গ'লে, চৰি, নয়ৰ পৰা তিনি গ'লে ছয় হ'ব, আৰু এইটোক মই সমীকৰণ টু দি দিওঁ। এতিয়া চোৱা, কুৱেশ্যনৰ পৰা চাই চাই সমীকৰণ বনোৱাটোৱেই ডাঙৰ কথা। আৰু সমীকৰণ বনাই দি দিলে তোমালোকে প্ৰতিস্থাপন পদ্ধতিটো এটা কৰিলে বাকী চব নিজে নিজে কৰিব পাৰিবা। সমীকৰণ বনোৱাটোৱেই হৈছে ডাঙৰ কথা। এতিয়া সমীকৰণ বনি গৈছে, এতিয়া আমি প্ৰতিস্থাপন পদ্ধতিত কৰিম। এতিয়া চোৱা, প্ৰতিস্থাপন পদ্ধতিনো কেনেকুৱা। প্ৰতিস্থাপন পদ্ধতিত এক্স বা ৱাইৰ ভেলু এটা সমীকৰণৰ পৰা ওলাই আনটো সমীকৰণত বহুওৱা হয়, আৰু এইটোৱে হৈছে প্ৰতিস্থাপন পদ্ধতি। আৰু এটা কথা, যিটোৰ পৰা এক্স বা ৱাই ওলাবা আকৌ সেইটোত নিনবহুৱাবা, যিটোৰ পৰা ওলাবা আনটোত নিবহুৱাবা। ধৰি লোৱা এইটোৰ পৰা ওলাইছে তেনেহ'লে সেইটোত নিবহুৱাবা। তেনেহ'লে চোৱা, মই এইটোৰ পৰা ওলাওঁ এক্সৰ ভেলু আনি পেলাই দ্বিতীয় সমীকৰণত বহুৱাম। তেনেহ'লে ইয়াতে এবাৰ লিখি দিওঁ যে সমীকৰণ ওৱানৰ পৰা পাওঁ, কাৰণ সমীকৰণ ওৱানৰ পৰা মই এক্সৰ ভেলু ওলাই আনি পেলাই সমীকৰণ টুত বহুৱাম। ইয়াতে লিখি দিওঁ সমীকৰণ ওৱানৰ পৰা পাওঁ, সমীকৰণ ওৱানৰ পৰা পাওঁ। চোৱা, সমীকৰণ ওৱানটো এবাৰ লিখি দিওঁ, এক্স মাইনাছ ছেভেন ৱাই ইকুৱেল মাইনাছৰ ফৰ্টি টু। এতিয়া ইয়াৰ পৰা মই এক্সৰ ভেলু ওলাম। চোৱা, এতিয়া ইয়াতে মই এক্সটো ৰাখি দিওঁ ইকুৱেল, সেই ছাইডত মাইনাছৰ ফৰ্টি টু আছে, মাইনাছ ফৰ্টি। ইয়াতে চোৱা, মাইনাছ ছেভেন ৱাই আছে, এইটো সেই ছাইডত ল'লে প্লাছ ছেভেন ৱাই হৈ যাব, আৰু এইটোক মই সমীকৰণ থ্ৰী দি দিওঁ। কিয় দিছোঁ চোৱা, এইটো আগফালে ইউজ হ'ব। চোৱা, এতিয়া মই এইটোক এক্সৰ ভেলু বুলি কৈ আছোঁ, কিন্তু ইয়াতে ৱাই এটা আছে, সেইকাৰণে এইটো কনফাৰ্ম ভেলু ওলোৱা নাই, আগফালে গৈ ওলাব, সেইকাৰণে সমীকৰণ থ্ৰী ৰাখিছোঁ। এতিয়া চোৱা, এই এক্সৰ ভেলুটো মই সমীকৰণ টুত নিবহুৱাম, ওৱানত নবহুৱাওঁ, কাৰণ ওৱানৰ পৰা এইটো আনিছোঁ। চোৱা, সমীকৰণ ওৱানৰ পৰা পাওঁ বুলি লিখিছোঁ। এতিয়া মই এক্সৰ মান সমীকৰণ টুত বহুৱাই পাওঁ, ইয়াতে লিখি দিওঁ এক্সৰ মান সমীকৰণ টুত বহুৱাই পাওঁ। চোৱা, লিখি দিছোঁ, এতিয়া সমীকৰণটোটোক এবাৰ লিখি দিওঁ। সমীকৰণটো আছে এক্স মাইনাছ থ্ৰী ৱাই ইকুৱেল ছিক্স। চোৱা, লিখি দিছোঁ, এতিয়া ইয়াতে এক্সৰ ঠাইত এই ভেলুখিনি আনিব হোৱাম, মাইনাছ এক্সৰ ঠাইত মাইনাছ ফৰ্টি টু প্লাছ ছেভেন ৱাই, পিছতে মাইনাছৰ থ্ৰী ৱাই, পিছত মাইনাছ থ্ৰী ৱাই আছে, থ্ৰী ৱাই লিখি দিছোঁ ইকুৱেল ছিক্স। এতিয়া চোৱা, ৱাইকেইটা কাউণ্ট কৰোঁ আৰু সংখ্যাটোক সেই ছাইডত লৈ যাওঁ। চোৱা, ছেভেন ৱাইৰ পৰা থ্ৰী ৱাই গ'লে থাকিব ফ'ৰ ৱাই, আৰু সেই ছাইডত ছিক্স আছে, আৰু মাইনাছৰ ফৰ্টি টু সেই ছাইডত গ'লে প্লাছ ফৰ্টি টু হৈ যাব। এতিয়া চোৱা, ফ'ৰ ৱাইটো এতিয়ালৈকে ৰাখোঁ, ফ'ৰ ৱাই, আৰু সেই ছাইডত ফৰ্টি টু আৰু ছিক্সে মিলি পেলাই ফৰ্টি এইট হৈ যাব, আৰু ৱাইটো ৰাখি দিওঁ ফৰ্টি এইট, আৰু ৱাইৰ লগত ফ'ৰ আছে পূৰণ হয়, সেই ছাইডত গ'লে হৰণ হৈ যাব। এতিয়া আমি জানো ফ'ৰ আঠচল্লিছত টুৱেল্ভ টাইম যায়, মানে চাৰি বাৰত, চাৰি বাৰ গুণ আঠচল্লিছ হয়, চাৰি আঠচল্লিছত বাৰ বাৰ গৈছে, মানে ৱাইৰ ভেলু ওলাইছে টুৱেল্ভ। এতিয়া চোৱা, আমি এই ৱাইৰ ভেলুটো যদি সমীকৰণ থ্ৰীত বহুৱাই দিওঁ তেনেহ'লে এক্সৰ ভেলু পাই যাম নহয়, তেনেহ'লে এবাৰ লিখি দিওঁ ৱাইৰ মান সমীকৰণ থ্ৰীত বহুৱাই পাওঁ। চোৱা, লিখি দিছোঁ ৱাইৰ মান সমীকৰণ থ্ৰীত বহুৱাই পাওঁ। এতিয়া সমীকৰণ থ্ৰীটো আনি পেলাই ইয়াতে এবাৰ লিখি লওঁ, এক্স ইকুৱেল মাইনাছ ফৰ্টি টু প্লাছ ছেভেন ৱাই, এইটো সমীকৰণ থ্ৰী। ইয়াতে ৱাইৰ মানটো বহুৱাম, এক্স ইকুৱেল মাইনাছ ফৰ্টি টু যেনেকুৱা আছে ৰাখিছোঁ, প্লাছৰ প্লাছ ছেভেনৰ ছেভেন, ৱাইৰ ভেলুটো টুৱেল্ভ আছে, ৱাইৰ লগত ছেভেন, ছেভেনৰ লগত ৱাই পূৰণ হৈ আছে, গতিকে ৱাইৰ ভেলু টুৱেল্ভো পূৰণ হৈ বহিব। এতিয়া এক্স ইকুৱেল মাইনাছৰ ফৰ্টি টু, চোৱা এইটো প্লাছ সাত বাৰ, বাৰ সাত গুণ সাত বাৰ গুণ এইট্টি ফ'ৰ হয়, লিখি দিছোঁ। এতিয়া চোৱা, ইয়াতে এটা প্লাছৰ, প্লাছৰ এটা মাইনাছৰ, প্লাছৰটো ডাঙৰ আনচাৰ প্লাছৰ হ'ব। এতিয়া এইট্টি ফ'ৰৰ পৰা ফৰ্টি টু গ'লেগৈ থাকিব ফৰ্টি টু।
এতিয়া সো ইয়াতে এক্সৰ ভ্যালু 42 লাইছে ওয়াইৰ ভ্যালু 12 লাইছে তেনলে আমি সমাধানটো কৰি লৈছো এতিয়া ওপৰ ফালে তোমালোকে চাই লোৱা আমি ধৰিছিলোঁ ৰহিমৰ বৰ্তমান বয়স এক্স বছৰ তেনলে এক্সৰ ভ্যালু 42 লাইছে মানে ৰহিমৰ বৰ্তমান বয়স 42 বছৰ আৰু তাৰ জিয়েকৰ বৰ্তমান বয়স ওয়াই ধৰিছিলোঁ আৰু ওয়াইৰ ভ্যালু 12 লাইছে মানে জিয়েকৰ বৰ্তমান বয়স 12 বছৰ ইয়াতে এবাৰ লিখি দিওঁ এতেকে ৰহিমৰ বৰ্তমান বয়স 42 বছৰ আৰু তাৰ জিয়েকৰ বৰ্তমান বয়স 12 বছৰ সো এইটোৱেই হৈছে প্ৰতিস্থাপন পদ্ধতিত এই কুৱেশ্যনটোৰ সমাধান আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ